নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি কথা পাতিম শ্বৰ্ট চাৰ্কিটৰ ওপৰত। শ্বৰ্ট চাৰ্কিট মানে কি, শ্বৰ্ট চাৰ্কিট কেনেকৈ হয় আৰু শ্বৰ্ট চাৰ্কিট হোৱাৰ কি কাৰণ থাকে, আমি গোটেই কথাখিনি ডায়েগ্ৰাম আকাৰে বুজি ল'ম। এইটো আপোনালোকে এতিয়া চাব, মই এই ছুইচটো দিছোঁ, এই লাইটটো সম্পূৰ্ণকৈ জ্বলিছে, মানে ইয়াত এই ৰঙাটো ফেজ আৰু এই ক'লাটো নিউট্ৰেল। ফেজ আৰু নিউট্ৰেল ধুনীয়াকৈ পাইছে। এইটো চাৰ্কিটটো সম্পূৰ্ণ এটা ক্ল'জ চাৰ্কিট হৈ ইয়াৰ কামখিনি হৈছে। এইটো এটা ভাল চাৰ্কিট। কিন্তু আজি আমি কথা পাতিম শ্বৰ্ট চাৰ্কিটৰ বিষয়ে। এই ছুইচটো দিয়াৰ লগে লগে যে লাইটটো জ্বলিছে, ইয়াৰ মাজেদি এই ৰঙাডাল ফেজ লাইনটো আহিছে আৰু এই ক'লাডালৰ মাজেদি নিউট্ৰেলটো, যিটো ফেজটো আহি নিউট্ৰেলটো ইয়াৰ মাজেৰে ওলাই গুচি গৈছে। তেতিয়া এটা সম্পূৰ্ণ চাৰ্কিট হৈ উঠিছে, সেইটো আমাৰ ক্ল'জ চাৰ্কিট। কিন্তু আজি আমি কথা পাতিম শ্বৰ্ট চাৰ্কিটৰ বিষয়ে। মই এইটো আজি লিখি ৰাখিছোঁ, শ্বৰ্ট চাৰ্কিট কি ধৰণে হয়। আমি প্ৰেক্টিকেলি বস্তুখিনি থিয়ৰিটো পঢ়ি ল'ম, তাৰপৰা আমি প্ৰেক্টিকেলি কথাখিনি শিকি ল'ম। এইটো আপোনালোকে দেখিছে এতিয়া শ্বৰ্ট চাৰ্কিট। শ্বৰ্ট চাৰ্কিট মানে কি, when the positive and negative wire are connected without any resistance or load, it's called a short circuit. এইটো আপোনালোকে যে দেখিলে, এই লাইটটো জ্বলিলে, এই লাইটটো জ্বলাৰ লগে লগে ফেজ পজিটিভ আৰু নিগেটিভ, যিটো আমাৰ DC কাৰেণ্টত পজিটিভ আৰু নিগেটিভ বুলি কয় আৰু AC কাৰেণ্টত ফেজ আৰু নিউট্ৰেল বুলি কয়, এই দুইটা বস্তু যেতিয়া সমানে সমানে গৈ এটা লোড বা ৰেজিষ্টেঞ্চলৈ যায়, তেতিয়া সম্পূৰ্ণ চাৰ্কিট হয়। কিন্তু এইটো কৈছে ৱায়াৰ আৰ কানেক্টেড উইদাউট এনি ৰেজিষ্টেঞ্চ অৰ লোড। যিটো কানেক্টেড হয়, ফেজ আৰু নিউট্ৰেলটো যদি কানেক্ট হয় কোনো ৰেজিষ্টেঞ্চ বা লোড নোহোৱালৈকে। এইটো আপোনালোকে দেখিছে এতিয়া লাইটৰ বাল্ব, এইটোত আপোনালোকৰ এটা ফেজ আৰু নিউট্ৰেল বেলেগে বেলেগে লাগিছে। কিন্তু এই ফেজ আৰু নিউট্ৰেল দুটা যদি একেলগে কোনো এই বাল্বটো নোহোৱাকৈ যদি ইয়াত এনেকৈ লাগি যায়, তেতিয়াই আমাৰ শ্বৰ্ট চাৰ্কিট হ'ব। সেইটোৱে কৈছে যে উইদাউট এনি ৰেজিষ্টেঞ্চ অৰ লোড ইজ কল এ শ্বৰ্ট চাৰ্কিট। ফেজ আৰু নিউট্ৰেল কোনো লোড বা ৰেজিষ্টেঞ্চ নথকাকৈ যদি লাগি যায়, সেইটোৱে হ'ল শ্বৰ্ট চাৰ্কিট। মই এইটো চাৰ্কিট ডায়েগ্ৰামটো আঁকি ৰাখিছোঁ, এইটো চাব পাৰিব। এইটো হ'ল এটা বেটেৰী চিম্বল। বেটেৰী পজিটিভটো গৈছে, ৰঙাটো পজিটিভ গৈছে, এইটো ছুইচ, এই ফিউজৰ এইটো গৈছে, গৈ পেলাই এইটো এটা ৰেজিষ্টেঞ্চৰ চিম্বল। ইয়াত এইটো ৰঙাটো ফেজ লাগিছে আৰু এই ক'লাটো নিগেটিভটো গৈ এই ৰেজিষ্টেঞ্চটোত লাগিছে। এইটো আপোনালোকে দেখিছে। কিন্তু এইটো এতিয়া ইয়াৰ ফেজটো আহি ইয়াৰ কোনো ৰেজিষ্টেঞ্চ বা লোড নলগাকৈ এই নিউট্ৰেলত লাগি গৈছে। এইটো আপোনালোকে দেখিছে। এইটো হ'ব শ্বৰ্ট চাৰ্কিট, মানে কোনো লোড আৰু ৰেজিষ্টেঞ্চ নথকাকৈ যদি ফেজ আৰু নিউট্ৰেলৰ মাজত কানেক্ট হৈ যায়, তেতিয়াই শ্বৰ্ট চাৰ্কিট হয়। আৰু শ্বৰ্ট চাৰ্কিট হ'লেই এইটো ইলেক্ট্ৰিকৰ এটা যুদ্ধ হোৱা বুলি আপোনালোকে ভাবিব পাৰে বা ক'ব পাৰে। এইটোৱে হ'ল আমাৰ আজি শ্বৰ্ট চাৰ্কিট। শ্বৰ্ট চাৰ্কিট অতি ভয়ংকৰ বস্তু। যিকোনো ইণ্ডাষ্ট্ৰি হওক, যিকোনো ঘৰত হওক, যেতিয়া শ্বৰ্ট চাৰ্কিট হয়, এখন ঘৰ জ্বলি যায় বা কোনো ইণ্ডাষ্ট্ৰি জ্বলি যায়। সেইটো কাৰণে এই ফায়াৰ হয়। এই ফায়াৰ প্ৰুফটোৰ পৰা বাচি ৰাখিবৰ কাৰণে আমাৰ এই শ্বৰ্ট চাৰ্কিটটো বচাই ৰাখিব লাগে। যিকোনো কাৰণত আমি শ্বৰ্ট চাৰ্কিট হ'বলৈ দিব নালাগে। যিকোনো ৱায়াৰ যদি অ'পেনভাৱে থাকে, এইটো খোলাভাৱে থাকে, তেতিয়াও এই ফেজ আৰু নিউট্ৰেলৰ মাজত লাগি শ্বৰ্ট চাৰ্কিট হ'ব পাৰে। এতিয়া আপোনালোকে গম পালে শ্বৰ্ট চাৰ্কিট মানে কি আৰু শ্বৰ্ট চাৰ্কিট কি ধৰণে হয়। ধন্যবাদ। বন্ধু বান্ধৱীসকল, আপোনালোকে এতিয়া বুজি পালে যে শ্বৰ্ট চাৰ্কিট মানে কি আৰু শ্বৰ্ট চাৰ্কিট ক'ৰ পৰা হয়, ইয়াৰ কি ধৰণৰ বিপদ ঘটিব পাৰে এখন ঘৰত বা এটা ইণ্ডাষ্ট্ৰিত শ্বৰ্ট চাৰ্কিট হোৱাৰ ফলত। তেতিয়াহ'লে এনেকুৱা ধৰণৰ ইলেক্ট্ৰিকৰ ভিডিঅ' পাই থাকিবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ওচৰতে থকা বেল আইকনটো দবাই নটিফিকেশ্যনটো অন কৰি থ'ব, যাতে আহিবলগীয়া সকলো ভিডিঅ' অতি সহজে পাব পাৰে। আৰু যদি এই ভিডিঅ'টো ভাল লাগিল, এটা লাইক কৰিব, বন্ধু বান্ধৱ আত্মীয়ৰ মাজত এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।